চেহনাজ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। মাৰ ঘৰৰ পৰা আহিলোঁ আৰু আজি ড্ৰয়িং ৰুমটো চাফা কৰি লৈছোঁ। আকৌ আজি শুকুৰবাৰ হয়, সেইটো কাৰণে বৰবাই চাউল নিবলৈ আহিছে, সেয়াও দি ল'লোঁ। আমাৰ ইয়াতে শুকুৰবাৰে প্ৰতিঘৰ মানুহৰ ঘৰৰ পৰা মছজিদলৈ চাউল দিয়া হয়। ঘৰৰ ওচৰতে আমাৰ বিকিছিলে কল, সেয়া কল ল'লে, জাহাজী কল, পাচিটো বোলে ঘূৰাই দিব লাগে, সেইটো কাৰণে মই কলখিনি আজৰাই। পৰি যাব পৰি যাব, দিয়া মোৰ হাতত দি দিয়া। নেখায়, কাষ্টাৰ্ডখিনি হৈছে, সেইটো কাৰণে মই অকণমান চেনি দি মিঠা কৰি লৈছোঁ। কলখিনিও সৰু সৰুকৈ কাটি লৈছোঁ, পিছে কল বেছি পকা নাই, খাব পৰা হোৱা নাছিলে, হ'লেও দিলোঁ যেতিয়া দিছোঁ আৰু টেষ্টৰ কাৰণে অলপ আমুল ক্ৰীম দি দিছোঁ। খাবলৈ কিন্তু খুব টেষ্টি হৈছিল। এতিয়া মই সকলোকে চাহ দি লওঁ। ইভিনিং অলপ ওলাই আহিলোঁ, বা ছোৱালীজনী ভাগিন আহিছে, তাইকো অলপ ফুৰিবলৈ বুলি উলিয়াই লৈ আহিছোঁ। এম বজাৰত সোমালোঁ, ঘৰৰ কিবাকিবি অলপ বস্তুও ল'বলগীয়া আছিল, সেয়াও ল'লোঁ। আৰু বেটীহঁতে চব এয়া বস্তু দেখিছে, এয়া এইটো কিড ছেকশ্যন, সৰু ল'ৰা ছোৱালীৰ বস্তু আছে ইয়াতে। পেন, হাফ পেন, ভাল লাগিছে দেই, ল'বা নি এইটো। হা, তোমালোক ডাঙৰ হ'ব নহয় জান। তাহাঁতি এইবোৰ চাই আছে, খুব ধুনীয়া কুৰ্তি পেণ্ট ছেট কালেকশ্যন আহিছে। এইফালে বেগছ বস্তু লোৱা হৈ গ'ল, পে' কৰি আছে তেওঁ, হ'লেই ওলাই যাম আৰু। কিবা এটা খাই যাওঁ বুলি ভাবি এয়া দেৰগাঁও কেফে কানেকশ্যনতে সোমালোঁ। ভিতৰখন খুব ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে। আমাৰ ইহঁতি দুয়োজনী আহিয়ে এয়া ঝুলনাতে বহি ল'লেহি। তাজমিন, পাৰিবা নাই বহিবলৈ? ভাল লাগিছে নে জান? এতিয়া আকৌ গাড়ীত উঠি ল'লে ফটো মাৰি দিব লাগে বোলে, বায়েকক পাই বেটীৰো খুব ফূৰ্তি। বজাৰত বেটীহঁতৰ কাপোৰ পচন্দ নোহোৱাত চম্পালালত সোমালোঁ। ইয়াতে কাপোৰ লৈ আৰু ওলাইছোঁ আৰু। ডাঙৰ নহ'বনে? ঘূৰি যাওঁতে সেইখন দেখিছেনে, দেৰগাঁও যিসকল হয় তেওঁলোকেতো চিনি পাইছে, কাঞ্চা হোটেল। ইয়াৰে বুনিয়া ভুজিয়া খাবলৈ খুবেই টেষ্টি। আমি আহি পালোহি, বেটী গাড়ীতে টোপনি গ'ল তাই। তাৰপিছতে বস্তু আনিছিলোঁ, এই পুতলা, এইটো ডক্টৰৰ ছেট এটা লৈছে, তাৰ এয়া চলিছে, ড্ৰেছ ল'লোঁ এযোৰ এযোৰ, দুযোৰ লৈছোঁ, মানে এতিয়া ঠাণ্ডা আহি আছে যে, সেইটো কাৰণে হাত দীঘলটো বেছি ভাল হ'ব। এয়া এযোৰ লৈছোঁ এযোৰ, আৰু এযোৰ এয়া খুলি নেদেখাওঁ আৰু গোটেইখিনি। তাৰপাছত ছিংগুল পেন ল'লোঁ এইটো এটা, আৰু বেটিলৈ এয়া সৰু বটল এটা লৈছোঁ, এইটো টেমা লৈছোঁ কিটচেনৰ কাৰণে। আৰু এইখিনি একদম ভাল প্ৰাইচত পালোঁ, বটল আছিলে, এইডাল কিটচেনৰ কাৰণে লৈছোঁ। ৰবাব টেঙা বাৰীতে কেইটামান লাগিছে, তাৰে এটা আনিলোঁ, এয়া কাটিছোঁ। প্লেটখন লৈ না, প্লেট লৈ না। হ'ব, সেয়া খাই ফিনিছ হ'লে আৰু দিম দেই।
ভালকে খাব পৰা হোৱাই নাছিল, সেয়ে এনেকৈ ফুট উলিয়াই খাবলগীয়া হ'ল। এফালে জলকীয়া লৈ লওঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব। থেংক ইউ।